নমস্কাৰ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে এখন হৈছে সেমিনুনি পিংক পাৰী চিংগুল চাদৰ এই চাদৰখনত কিন্তু গেৰো ডিজাইন কৰা হোৱা নাই গোটেই চাদৰখনত এই ডিজাইনটো কৰা থাকিব এখন চাদৰ ল'ব পাৰিব 1650 টকা আৰু এখনো হৈছে খুবেই ধুনীয়া সেমিনুনি চিংগুল চাদৰ হ'ব ইয়াতে কিন্তু পাৰীটো কৰা হোৱা নাই কিন্তু গেৰোটো কৰা হৈছে ধুনীয়াকৈ এখনো গেৰোটো থাকিব ৰেড আৰু ব্লেকত খুব ধুনীয়াকৈ কৰা হৈছে 1650 টকা ল'ব পাৰিব এখনো খুবেই ধুনীয়া স্কাই ব্লু কালাৰ পাৰি হ'ব সেমিনুনি চিংগুল চাদৰ ইয়াতে ডিজাইনটো থাকিব এই ডিজাইনটো আৰু গেৰোটো হ'ব এইটো ব্লু আৰু য়েল্ল' ধুনীয়াকৈ কৰা হৈছে এখন চাদৰ ল'ব পাৰিব 1650 টকা আৰু এখনো খুবেই ধুনীয়া হ'ব কিন্তু মাজৰটো হ'ব প্লেইন সেমিনুনি চিংগুল চাদৰ পাৰিটো হ'ব ৰেড পাৰি খুব ধুনীয়াকৈ কৰা হৈছে 1650 টকাত ল'ব পাৰিব এখনো হৈছে স্কাই ব্লু কালাৰ পাৰি সেমিনুনি চিংগুল চাদৰ গোটেই ডিজাইনটো থাকিব এনেকৈ আৰু ইয়াতে গেৰো কৰা হৈছে গেৰোটো থাকিব এইটো ব্লু আৰু ৰেডত ধুনীয়াকৈ কৰা হৈছে 1650 টকাত ল'ব পাৰিব এইটো হৈছে নুনি গাড়ী দিয়া যোৰা মাটিশালৰ নুনি গাড়ী দিয়া যোৰা খুব ধুনীয়াকৈ কৰা হৈছে এই কাপোৰযোৰ ইয়াতে পাৰিটো থাকিব এনেকৈ মেখেলাখন অকণমান ঢুংকালে দে এইযোৰ ল'ব পাৰিব 3400 ৰুপিজ সেইযোৰ দি দিয়ে আকৌ সেইযোৰ মেলি দিব নালাগে ওপৰতে দি দিয়ে টাইমটো নাই ইয়াৰে অল্টাৰনেটিভ পিচ